পঞ্চমুখ হৈছে প্রধানমন্ত্রী নরেন্দ্র মোদীর প্রশংসা। কংগ্রেসের পিছত এইবার আপ এইবার পঞ্চমুখ হৈছে বিজেপির প্রশংসা। অর্থাৎ প্রধানমন্ত্রী নরেন্দ্র মোদীর যি মোর দেশ মোর মাটি শীর্ষক যি এই কার্যসূচীর ফলস্বরূপে এতিয়া দেখিব পোৱা গৈছে পঞ্চমুখ হৈছে। গুৱাহাটীৰ আপৰ গুৱাহাটী পৌৰ নিগমৰ কাউন্সিলর মাসুমা বেগম এইবার পঞ্চমুখ হৈছে। আর পঞ্চমুখ হয়ে তেখেতে উল্লেখ করেছে যে প্রধানমন্ত্রী নরেন্দ্র মোদী যি কার্যসূচী গ্রহণ করেছে অমৃত কলহ কার্যসূচী গ্রহণ করেছে সেই কার্যসূচীক লৈ তেখেতে যথেষ্টখিনি আশাবাদী। নিশ্চয়কৈ আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিটো পদক্ষেপ লৈছে মই সহযোগ কৰিছোঁ এজ এ মানে আপোনাৰ দেশবাসী হিচাপে মই সহযোগ কৰিছোঁ মই সাপোর্ট কৰিছোঁ। আৰু এই গোটেই প্ৰক্ৰিয়াটোক তেখেতে ইতিবাচক সঁহাৰি প্রদান কৰি ভৱিষ্যত দিনত আৰু অধিক সক্ৰিয়তাৰে কাম কৰাৰ কথা উল্লেখ কৰিলে। ইমানে নহয় প্রধানমন্ত্রী নরেন্দ্র মোদীৰ যিখিনি উন্নয়নমূলক কাম সেই কথাও সদৰিলে মাসুমা বেগমে। মই সাপোর্ট কৰিছোঁ পার্টি হিসাবে নহয় দেশৰ নাগরিক হিসাবে মই সাপোর্ট কৰিছোঁ। তেওঁ যিখিনি মোটিভ লৈছে যিহেতু আমাৰ প্রধানমন্ত্রী কবলৈ গেলে মই যদি মোক কোনে ময়ো তেওঁৰ নামে ল'ব লাগিব মই সেইটোকাৰে সাপোর্ট কৰিছোঁ। আৰু এটা কথা হয় যে ইয়াতকে আমি যদি ইয়াৰ জৰিয়তে মানুহৰ ভাল হয় বা ৰাইজৰ ভাল হয় নিশ্চয়কৈ মই সকলো কামতে থাকিম। যি কামত ৰাইজৰ উন্নতি হয় উন্নয়ন হয় মই সকলো টাইমতে মই সহযোগ কৰিম। আৰু সেকেন্ড কথা হ'ল যে এইটো ক'ব লাগিব লগতে যে আমি এইটোকে যদি এইখিনি ইয়াতে যিখিনি আমি মানে সহযোগ কৰিছো ৰাইজসকলে কামৰ কাৰণে আমি যদি তাতকে মানুহ উন্নয়নৰ কাৰণে আৰু বেলেগবোৰ কামত যদি সেনেকৈ মন দি পেলাই সহযোগ কৰোঁ নিশ্চয়কৈ ৰাইজৰ বহুতখিনি উন্নতি হ'ব। মই পাৰ্চনেলি কাউন্সিলৰ হিচাপে চৰকাৰী কাম হিচাপে সহযোগ কৰিছোঁ আৰু মই এটা পাৰ্টিৰ কথা তেনেকৈ একো নকওঁ যে আপে সহযোগ কৰিছে নেকি কি কৰিছে মই কাউন্সিলৰ হিচাপে এটা সহযোগ কৰিছোঁ। কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত হোৱা অমৃত কলহ যাত্ৰাত অংশ ল'লে মাসুমা বেগম। যদিওবা কামরূপ মহানগর জিলা প্রশাসনের এই কার্যসূচীত দেখিবলৈ পোৱা গ'ল প্রায় আটাইকেইগৰাকীয়ে ভারতীয় জনতা পার্টির পাৰিষদ তার মাজত উপস্থিত থাকিল আপৰ কাউন্সিলৰগৰাকী। আপৰ কাউন্সিলৰগৰাকী উপস্থিত থাকি তেখেতে পঞ্চমুখ হোৱা দেখিব পোৱা গ'ল। মাথোন এয়াই নহয় তাৰ লগে লগে সরকারি যিখিনি কাম কাজৰ কথাও তেখেতে বর্ণনা কৰিলে সুকীয়াভাৱে। গতিকে স্বাভাৱিকতে ক'ব পাৰি আপৰ নেত্ৰীগৰাকীৰ এই আজিৰ অনুষ্ঠানত যোগদান হোৱা প্ৰক্ৰিয়াই স্বাভাৱিকতে বহুখিনি কথা প্ৰস্তাৱ উত্থাপন কৰিছে। আমি যদি শেহতীয়া দিনসমূহত কিছুদিন চাবলৈ যাওঁ তেতিয়াহ'লে কংগ্ৰেছৰ ভিতৰচৰাত আভ্যন্তৰীণভাৱে এক কন্দলৰ সৃষ্টি হৈছে এই অমৃত কলহ যাত্ৰাক লৈ। বিজেপিৰ অমৃত কলহ যাত্ৰা সহজে লোৱা নাই কংগ্ৰেছে। কংগ্ৰেছে অভিযোগ উত্থাপন কৰিছে এই অমৃত কলহ যাত্ৰাত যোন যোন বিধায়কে অংশগ্ৰহণ কৰিছে তাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব। পিছে প্ৰশ্ন হৈছে কংগ্ৰেছে যি ধৰণৰ সক্ৰিয়তা ভূমিকা গ্ৰহণ কৰিছে তাৰ সমান্তৰালভাৱে আপেও গ্ৰহণ কৰিব নেকি ব্যৱস্থা। কিয়নো আপৰ আজিৰ এই অনুষ্ঠানৰ কাৰ্যসূচীত উপস্থিত থকা মাসুমা বেগম কিন্তু দলীয়ভাৱে উপস্থিত নথকাৰ কথা তেখেতে দোহৰিছে। তেখেতে উল্লেখ কৰিছে যে দলীয়ভাৱে তেখেতে অংশগ্ৰহণ কৰা নাই যদিও তেখেতে এগৰাকী নাগৰিক হিচাপেহে অংশগ্ৰহণ কৰিছে। কংগ্ৰেছৰ সমান্তৰালভাৱে এতিয়া আপৰ ৰখত পৰিব নেকি মাসুমা সেয়া হয়তো সময় নিৰ্ধাৰণ কৰিব। সমান্তৰালভাৱে এই কথাও লগতে ক'ব পাৰি কামৰূপ মহানগৰ প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত হোৱা এই কাৰ্যসূচীৰ দেখিব পোৱা গ'ল ৰাজ্য চৰকাৰৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীও উপস্থিত আছিল। গুৱাহাটীৰ সাংসদ কুইন ওজা উপস্থিত থাকিলে। ঠিক একেদৰে দেখিবলৈ পোৱা গ'ল লতাশিল খেলপথাৰত ৬৬০টা ৱাৰ্ডে তেখেতসকলে আদৰে সাদৰে লৈ অহা মাটিৰ কলহসমূহ দুটা কলহত ভৰাই তাৰ পৰৱৰ্তী সময়ছোৱাত লতাশিলৰ পৰা লৈ যোৱা হ'ল উজান বজাৰৰ গুৱাহাটী পৌৰ নিগমৰ আয়ুক্ত কাৰ্যালয়লৈ। আৰু সেই কাৰ্যালয়তে ৰখা হ'ল দুটিকৈ কলহ। মাটি কলহসমূহ অহা ২৫ অক্টোবৰ তাৰিখে লৈ যোৱা হ'ব শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰলৈ আৰু তাৰ পিছতে দিল্লীলৈ যাত্ৰা কৰিব। গতিকে এই কথাখিনিৰ মাজতে সোমাই ল'ব পাৰি যে মাসুমা বেগমৰ ইয়াৰ উপস্থিতিৰ আঁৰত আন এক তথ্য ফাদিল হ'ব নেকি এয়া হয়তো সময়ে নিৰ্ণয় কৰিব।